Assalamualaikum dharshokসকল স্বাগতম জনাইছো পুনৰবাৰ মোৰ চেনেলত সো আজি আলোচনা কৰিব গৈ আছো দি নয়েজ অৰ এয়াৰৱেজ প্ৰো ডিজাইন ইন ইণ্ডিয়া মই আগতে ইউজ কৰি আছিলো বহুত নেকবেণ্ড ভালে পাইছিলো বাট অকমান বেয়া হৈ গ'ল সো আমি বুজাই গ'ল নয়েজ অৰ ইউজ কৰোঁ ইয়াতে ভাল ভাল ফিচাৰ্ছ আছে যেনেকুৱা ANC আছে এক্টিভ নয়েজ কেনসেলেশন আপ টু 32 dB তাৰপিছত আছে আপ টু 60 আৱাৰ প্লে টাইম ডুৱেল পেয়াৰিংও আছে তাৰপিছত আছে ইয়াতে ইনষ্টা চাৰ্জ 10 মিনিটছত 10 আৱাৰ্ছ প্লে টাইম 13mm driver তাৰপিছত IPX water 5 resistance 3 in built-in EQ modes so আশা কৰিছো ভালে পাও যাতে ইউজ কৰি আৰু আনবক্সিং ভিডিওটো হেকলৈকে চাই থাকিব আৰু আশা কৰিছো আপোনালোকে ভিডিওটো চাই ভাল পাব আৰু যদি চাই ভাল পাইছে সাবস্ক্ৰাইব আৰু শেয়াৰ কৰি দিব টিল দেন মই আপোনালোকক বেলেগ এটা ভিডিও লগ পাম জয়া এখন ষ্টে সেফ ষ্টে হেলদি আৰু এটো মই কিনিছো Amazonৰ পৰা ফৰ আ প্ৰাইস অফ ₹1499 which is almost 1500 so let's hope for the best so finally unboxing কৰিব গৈ আছো the noise Airwave Pro এটো Amazonৰ পৰা কিনিছো for a price of $1499 so বহুত দিনৰ পৰা মই বহুত ইউজ কৰি আছিলো বহুত obviously বহুত ভাল হয় and noise তেনেকৈ ইউজ কৰা নাছিলো মই খালি স্মাৰ্ট ওৱাচ ইউজ কৰি আছো so এইবাৰ ফাইনালি মই ট্ৰাই কৰিলো যে নয়েজৰ এটা কিনো আৰু ৰিভিউজ বোৰ ভালে দিছে ইয়াতে 32 dB ANC আছে এক্টিভ নয়েজ কেনসেলেশন ইয়াতে লিখা আছে IPX 5 water resistance আৰু 3 in built EQ modes আছে সো ভালে হ'ব যেন লাগিছে আৰু পেকেজিংটো বহুত ধুনিয়া প্লাস ডুৱেল পেয়াৰিং আছে আপ টু 60 আৱাৰ প্লে টাইম 10 minutes of charge দিলে মানে ধুনিয়াকে চলি যায় আৰু so let's quickly unbox the beautiful box আৰু ভিতৰত চাও কি কি আপোনালোকে পাব প্ৰেজেন্টেশন তো খুবই ধুনিয়া ফাৰ্ষ্টত ভিতৰত ইয়াৰ তলত কি কি আছে সো ইয়াতে আপোনালোকে পাব এক্সট্ৰা ইয়াৰবাডছ প্লাস ইউজাৰ মেনুৱেল আৰু কিছুমান ষ্টিকাৰ্ছ আছে আৰু এইটো চাগে কিবা ওয়াৰেন্টি কাৰ্ড টাইপ হ'ব আৰু এইটো USB কেবল যিহেদি আপোনালোকে চাৰ্জ দিব আপোনাৰ নেকবেণ্ডাল আৰু এইটো হল ইউজাৰ মেনুৱেল কেনেকৈ কি কানেক্ট কৰিব লাগে বিশেষ ইমান একো কমপ্লিকেটেড নহয় জাস্ট ব্লুটুথ অন কৰিলে হৈ যাব আৰু ফাইনালি নেকবেণ্ডাল হাতত আহি গ'ল সো বিল কোৱালিটিটো খুবেই ভাল যোনটো মই আগতে ইউজ কৰি আছিলো বোটৰ হেটো ভালে আছিল বাট মানে এইটো অকন বেছি হেভি যেন লাগিছে সো ইয়া the build quality is impressive আৰু ইয়াতে লিখা আছে powered by noise NOISE আৰু এইটো power on off button আৰু এইটো হল চাৰ্জিং পৰ্ট এইটো ভলিউম আপ ডাউন সো এইখিনি আছিল আনবক্সিং ভিডিওটো আৰু আশা কৰিছো আপোনালোকে ভিডিওটো চাই ভাল পাইছে আৰু যদি চাই ভাল পাইছে সো সাবস্ক্ৰাইব আৰু শেয়াৰ কৰি দিব টিল দেন মই বেলেগ এটা ভিডিও লগ পাম আপোনালোকক জয় অসম stay safe stay healthy and keep liking to my YouTube channel videos. Goodbye.